নমস্কাৰ মই অংকিতাই আজি আকৌ আপোনালোকৰ ওচৰত লৈ আহিছোঁ বোৱা কাপোৰ আৰু ডিজাইন এয়া চাওক পদ্মিনী পলিষ্টাৰ এই গোটেইকেইযোৰ এতিয়া মই আপোনালোকক ভালদৰে মেলি দেখাম যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়াহ'লে মই ডেইলি দি থকা ভিডিঅ'বিলাক আপোনালোকে চাব পাৰিব এয়া চাব এইটো মাছৰাজি হয় মানে ঘৰত পিন্ধিবলৈ খুবেই ধুনীয়া যিমানে ধুই থকা যায় সিমানে পাতল হৈ যায় এয়া চাওক এইটো মাজতে সৰু সৰু বুটা দিয়া হৈছে এনেকৈ বগাত পাতল সেউজীয়া কালাৰটো বুই দিয়া হৈছে এয়া চাওক সৰু সৰু বুটা দিয়া হৈছে আপোনালোকে মই জুম কৰি দেখাইছোঁ এয়া চাওক এয়া আৰু ইয়াৰ মেখেলাখন এইখন ধুনীয়া লাহি হৈছে কাপোৰযোৰ আৰু যিমানে ধুই থকা যায় সিমানে পাতল হৈ যায় যিবিলাকে পিন্ধি পাইছে সেইবিলাকে হয়তো গম পায় এয়া চাওক ওৰেগাই দিয়া হৈছে ধুনীয়াকৈ সৰু সৰু বুটা একদম পাতল সেউজীয়াটো বুই দিয়া হৈছে আৰু মই আপোনালোকক দেখাই আছোঁ এইযোৰ ৰঙা হয় কিন্তু গোলপীয়াত ৰঙা বুই দিয়া হৈছে ধুনীয়া কালাৰটো আহিছে চাওক বহুত ধুনীয়া লাগে কিন্তু এইযোৰ মই ইউজ কৰা হয় যদি আপোনালোকক এনেকুৱা ডিজাইন লাগে তেতিয়াহ'লে আপোনালোকে মোক জনাব বহুত ধুনীয়া হৈছে কাপোৰযোৰ একদম লাহি কালাৰটো বহুত ধুনীয়া হয় ইয়াত ভালদৰে উঠা নাই কেমেৰাত এয়া চাওক আৰু এই ফুলটোৰ পাক 23টা হয় আৰু যদি আপোনালোকে ফুলৰ চানেকি বিচাৰে তেতিয়াহ'লে মই আপোনালোকক দিবলৈ চেষ্টা কৰিম এয়া চাওক ধুনীয়া হয় ফুলটো ওৰে গাই দিয়া হৈছে 23টা পাক এইটোৰ এয়া চাওক আৰু ইয়াৰ মেখেলা এখন এইটো পদ্মিনী সূতা হয় এয়া চাওক এইযোৰ মই ইউজ কৰা হয় সেইকাৰণে মই এইযোৰ বিক্ৰী নকৰোঁ কিন্তু এনেকুৱা ডিজাইনৰ যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব মই আপোনালোকক দিবলৈ চেষ্টা কৰিম মই ইয়াৰ ব্লাউজটো চিলাইছোঁ ব্লাউজ পিচটো ধুনীয়া হৈছে ডিজাইন দিছোঁ আৰু মই নিজে চিলাইছোঁ এইটো চাওক আপোনালোকে তাৰপিছত এইযোৰ এযোৰ এইযোৰ মেলি দেখাই দিছোঁ মই আপোনালোকক এইটো ক'লা দিগটো ক'লা আৰু বাণীটো মই সেউজীয়া আৰু এইটো বেঙুনীয়া কালাৰ কৰিছোঁ ধুনীয়া কালাৰ আহিছে এয়া চাওক আপোনালোকে বেঙুনীয়া কালাৰটো ঠিক কেমেৰাত ভালদৰে উঠা নাই এয়া চাওক এয়া ধুনীয়া এটা কম্বিনেশ্যন বহুত ধুনীয়া লাগে এইযোৰ মই মেখেলাখন দেখাই আছোঁ ইয়াত এইযোৰ কণ্ট্ৰাক্টছ হয় চাদৰখনৰ উৰেগাই বেঙুনীয়াটো আৰু মেখেলাখনৰ উৰেগাই সেউজীয়াটো দিয়া হৈছে কণ্ট্ৰাক্টছ হয় এইযোৰ এয়া চাওক আপোনালোকে ধুনীয়া এটা কম্বিনেশ্যন এয়া চাওক তাৰে পিছত মই দেখাম গোলপীয়া এইটো একদম পাতল গোলপীয়া পাতল গোলপীয়া ফুলটো ইমান ডাঙৰো নহয় সৰু নহয় ধুনীয়া এটা ফুল দিয়া গৈছে এয়া চাওক আপোনালোকে ওৰে গাই দিয়া গৈছে চাদৰখনৰ বহুত দীঘল হৈছে চাদৰখন সেইকাৰণে অলপ দিগদাৰ হৈছে এয়া চাওক আপোনালোকে কেমেৰাত কালাৰটো ঠিক অহা নাই সেইকাৰণে মই ফটো মাৰি দিম বাৰু আপোনালোকক এয়া চাওক যদি আপোনালোকে কিনিব বিচাৰে তেনেহ'লে মোক কমেণ্ট কৰি জনাব এয়া চাওক মই আপোনালোকক দিবলৈ চেষ্টা কৰিম এইযোৰ আৰু ইয়াৰ মেখেলাখন চিলাই কৰা নাই মই
এইখনই আর মেখেলা, মেখেলাখানে বহুত দীঘল হয়েছে। চাওক আপনাদেরকে, আর এইটুই আর ব্লাউজ পিস। এইখিনিয়ে আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰত, আৰু মই এইখিনি মই নিজে হাতে বোৱা কাপোৰ। চাওক আপোনালোকে, মই কাপোৰকেইযোৰ দেখাই দিছোঁ, তেতিয়া ভালকৈ কালাৰটো অহা নাছিল সেইবাবে। চাওক এইযোৰ, এই গোটেইকেইযোৰ কাপোৰ চাই লওঁ। মই আগতেও কৈছোঁ এইযোৰ মাছৰাজি কাপোৰ, দামটো ইয়াৰ 1200-1250 আহি যাব। আৰু এইটো পদ্মিনী, ইয়াৰ ব্লাউজ পিচ হ'লে 1500-1600 আহি যাব। আৰু এইটো মাছৰাজি হয়, ইয়াৰো 1300 আহি যাব যদি ওৰেগাই দিয়া যায়। চিম্পল হ'লে কথাটো বেলেগ, আৰু চিম্পল হ'লে অলপ কমত হ'ব। আৰু এই ৰঙাযোৰ, এইযোৰো পদ্মিনী হয়, এইযোৰৰ ওৰে গাই ডাঙৰ ডাঙৰ বুটা দিয়া হৈছে। ডাঙৰ ডাঙৰ বুটা দিলে বেছি লয়, মানে কষ্টটো বেছি হয়নে, তেতিয়াহ'লে এইযোৰ 2100 আহি যাব। এইযোৰ আৰু ব্লাউজ পিচ থাকিব, চাইড পতি থাকিব, তেনেকুৱা আৰু। ঠিক আছে দিয়ক।